বৃহত্তর বিশ্বনাথৰ গোর্খা সম্প্ৰদায়ৰ লোক একত্ৰিত হৈ 2013 চনত গঠিত নেপালী সমন্বয় সমিতি বিশ্বনাথ নগৰৰ সহযোগত এই অঞ্চলৰ মহিলাসকল একত্ৰিত হৈ বিগত বছৰৰ দৰে এই বছৰো গোর্খা সমাজৰ মহিলা কেন্দ্ৰিক ধৰ্মীয় সাংস্কৃতিক উৎসৱ উলহ মালহেৰে তীজ পালন কৰা হয়। এই তীজ উপলক্ষে আজি কোচগাঁৱৰ ৰাজলক্ষ্মী ভৱনত দিনজোৰা কাৰ্যসূচীৰে হৰিতালিকা ব্ৰত পালন কৰা মহিলাসকলে পূজা অৰ্চনা কৰে। পূজা অৰ্চনা সম্পূৰ্ণ কৰি লোকগীত লোকনৃত্য প্ৰদৰ্শন কৰে। পৰম্পৰাগতভাৱে চলি অহা তীজ উৎসৱৰ লগত সংগতি ৰাখি গোৰ্খা সমাজৰ মহিলাসকলে ভাদ্ৰ শুক্লা তৃতীয় তিথিত সূৰ্যোদয়ৰ আগৰ পৰাই এটুপি পানী নোখোৱাকৈ দিনৰ মধ্যাহ্ন ভাগত শিৱৰ পূজা অৰ্চনা কৰে। 80গৰাকীৰো অধিক মহিলাই ব্ৰত ৰাখি পূজা অৰ্চনাত অংশগ্ৰহণ কৰে। সমন্বয় সমিতিৰ বৰ্তমানৰ সভাপতি সংস্কৃত পণ্ডিত লোকনাথ শাস্ত্ৰীয়ে এই পূজা ভাগ সম্পূৰ্ণ কৰোঁতে বৰ্তমানৰ সাধাৰণ সম্পাদক দুৰ্গা উপাধ্যায়ে সহযোগ কৰে। এই ধৰ্মীয় সাংস্কৃতিক অনুষ্ঠানত ডক্টৰ চিন্তামণি শৰ্মা, ডক্টৰ ভক্তপ্ৰসাদ গৌতম, সমন্বয় সমিতিৰ প্ৰতিষ্ঠাপক সভাপতি নবীন উপাধ্যায়, প্ৰতিষ্ঠাপক সাধাৰণ সম্পাদক বেদদীপ উপাধ্যায়, সম্পাদক সঞ্জয় উপাধ্যায়, চিত্ৰ পৰেল, প্ৰেম বিশ্বকৰ্মা, ৰুদ্ৰ ছেত্ৰী, সদানন্দ শৰ্মা, টীকাৰাম শৰ্মা, ডালিম উপাধ্যায় প্ৰমুখ্যে বহুকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে। পূজাৰ অন্তত বিশিষ্ট কণ্ঠশিল্পী সুৰেশ লুইটেলৰ নেতৃত্বত অনুষ্ঠিত সাংস্কৃতিক অনুষ্ঠানত সমিতিৰ সদস্য সদস্যাসকলে লোকগীত লোকনৃত্য পৰিৱেশন কৰে। তীজ উদযাপন সমিতিৰ সভানেত্ৰী অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী বিনু দেৱী আৰু সম্পাদিকা বিনীতা দেৱী গজুৰেলে তীজ উৎসৱৰ তাৎপৰ্য উল্লেখ কৰি সকলোকে ধন্যবাদ জনায় আৰু দেশবাসীলৈ শুভেচ্ছা জ্ঞাপন কৰে। সুদূৰ বহু বজাৰৰ পৰা মধুপুৰলৈ আৰু দহ গাঁৱৰ পৰা ফলফুলিলৈকে থকা যিখিনি আমাৰ বিশ্বনাথ নগৰৰ নেপালীভাষী গোৰ্খা সম্প্ৰদায়ৰ যি এক ধৰ্মীয় সাংস্কৃতিক উৎসৱ তীজ মহোৎসৱ, আমি যিসকল যিটো উৎসৱ মানে নাৰীসকলে পালন কৰে, আমি যোৱা বছৰ দুদিনীয়া কাৰ্যসূচী লৈছিলোঁ। এইবাৰ আমি কিছু ব্যস্ততাৰ হেতু আমি এদিনীয়া কাৰ্যসূচী লৈ আজি এই উৎসৱ ভাগ পালন কৰিছোঁ। আৰু এই উৎসৱত আমি মহিলাসকলে আজিৰ দিনটোত হৰিতালিকা ব্ৰত কৰোঁ। আজি ভাদ্ৰপক্ষ শুক্লা ভাদ মাহৰ শুক্লাপক্ষৰ তৃতীয়া তিথিত আমি মহিলাসকলে এটুপি পানী পৰ্যন্ত নোখোৱাকৈ আমি শিৱ আৰু পাৰ্বতীৰ আৰাধনা কৰোঁ। যিদৰে শিৱক পাবলৈ পাৰ্বতীয়ে এটি কঠোৰ ব্ৰত কৰি শিৱক পাবলৈ সক্ষম হৈছিলে আৰু তেওঁলোকৰ সাংসাৰিক যিটো জীৱন সুখময় হৈ উঠিছিলে, আৰু সেই আশাৰে আৰু সেই ধৰ্মীয় আমি পৰম্পৰা ৰক্ষা কৰিয়েই আমি নাৰীসকলে সেই ব্ৰত পালন কৰোঁ আৰু নিজৰ স্বামীৰ দীৰ্ঘায়ু তথা সফলতা জীৱনৰ সফলতা আৰু নিজৰ সফল সাংসাৰিক জীৱন কামনা কৰোঁ। আৰু এই উৎসৱভাগ এইবাৰ বিশ্বনাথ চাৰিআলি নগৰ অঞ্চলৰ দশম তীজ উৎসৱ পালন কৰি অহা হৈছে। এইবাৰ আমি অতি উলহ মালহেৰে আজি ৰাজলক্ষ্মী বিবাহ ভৱনত এই আমি কাৰ্যসূচীভাগ সম্পন্ন কৰিছোঁ। আজিৰ কাৰ্যসূচীত আমি ব্ৰত পালন কৰি আমি শিৱ পাৰ্বতীৰ আৰাধনা কৰি পূজা সফলভাৱে সমাপ্তি হৈছে ইতিমধ্যে। আৰু আমাৰ সাংস্কৃতিক যিখিনি কাৰ্যসূচী সেয়া আপুনি হয়তো গম পাইছে, যি ভিতৰৰ পৰা শব্দ আহি আছে, এক মানে এক সুমধুৰ সংগীতৰ এটি সুৰ নিগৰি আহিছে আৰু তাতেই আমাৰ বিভিন্ন ধৰণৰ সাংস্কৃতিক কাৰ্যসূচীসমূহ সম্পাদন কৰি থকা হৈছে। আৰু আপোনালোকে ইতিমধ্যে দেখিবলৈ পাইছে আমাৰ গোটেই অনুষ্ঠানভাগ আৰু আমাৰ সাংস্কৃতিক কাৰ্যসূচীসমূহ আপোনালোকে এতিয়া উপভোগ কৰিব পাৰিব। ধন্যবাদ। বিশ্বনাথৰ পৰা তাজেন ৰিজালৰ ৰিপৰ্ট, ৰিপৰ্টাৰ এগনাইট নিউজ।